যিসকল ছাত্ৰ ছাত্ৰীয়ে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ কমন এণ্ট্ৰেঞ্চ টেষ্ট দিছিলে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আছে। ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন ন'টিফিকেশ্যন আহিছে আৰু ন'টিফিকেশ্যনখনত উল্লেখ কৰা আছে যে ইউনিভাৰ্চিটিৰ ভেৰিয়াছ ডিগ্ৰী প্ৰগ্ৰেমৰ কাউন্সেলিং 4 অক্টোবৰ 2021ৰ পৰা আৰম্ভ হ'ব আৰু কাউন্সেলিংটো অনলাইন মোডত হ'ব। আৰু ইয়াত ডেটখিনি দিয়াই আছে যে 4 অক্টোবৰ টু 7 অক্টোবৰ 2021 অল আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰেম ফ্ৰম 9:30 AM অনৱাৰ্ডছ অনলাইন কাউন্সেলিং হ'ব। তাৰপিছত 8 to 9 দিয়া আছে অল পি জি প্ৰগ্ৰেম ফ্ৰম 9:30 AM অনৱাৰ্ডছ। তাৰপিছত ইয়াত উল্লেখ কৰা আছে যে ছেশ্যন ৱাইজ প্ৰগ্ৰেম ডিটেইলছ ইলিজিবল কেণ্ডিডেটৰ লিষ্টসমূহ অফিচিয়েল ৱেবছাইটত উপলব্ধ হ'ব আৰু ডেটটো হৈছে 1 অক্টোবৰ 2021 1 অক্টোবৰ 2021ত সকলোখিনি ডিটেইলছ অফিচিয়েল ৱেবছাইটত উপলব্ধ হ'ব। লগতে কেণ্ডিডেটসকলক ইণ্ডিভিজুৱেল মেছেজো পঠাব, লিংকো পঠাব অনলাইন কাউন্সেলিঙৰ কাৰণে। ৰেজিষ্টাৰ ইমেইল এড্ৰেছত মোবাইল নাম্বাৰত সকলোখিনি ডিটেইলছ অৰ্থাৎ ইণ্ডিভিজুৱেল মেছেজ আৰু লিংক পঠাই দিব কাউন্সেলিঙৰ কাৰণে যিসকল কেণ্ডিডেট ইলিজিবল হয়। গতিকে এইখনে সম্পূৰ্ণ ন'টিছ। এই ন'টিছখন অফিচিয়েল ৱেবছাইটত উপলব্ধ আছে, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আজিলৈ ইমানেই ছাৰ, ধন্যবাদ।